সংস্কৃতিত মানে ভ্ৰাম্যমান জগতত বিশেষকৈ ধৰি লওক শিল্পী কলাকুশলীৰ লগত এটা বছৰৰ কাৰণে এগ্ৰিমেণ্ট হয়, তাৰপিছতে শিল্পীক পইচা নিদিয়া এনেকুৱা হৈছে, নাটক কেতিয়াবা কৰিবলৈ নহা নিচিনা হৈছে, ই ভ্ৰাম্যমান জগতখনত ৰাইজৰ আস্থাৰ প্ৰতি এক প্ৰশ্ন উত্থাপন হয়। আচলতে ভাল বেয়া সকলো দিশতে থাকে। এতিয়া যিসকল খুব পুৰণা ভ্ৰাম্যমান গোষ্ঠী আছে, যিসকলে খুব নিয়ম নীতিৰ মাজেদি ডিচিপ্লিনৰ মাজেদি চলি থাকে, তেওঁলোকৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি নহয় বা হোৱা দেখা নাই। আজি মই আবাহনৰ লগত জড়িত প্ৰায় বহুত বছৰ হ'ল, আবাহনৰ নিজস্বতা প্ৰায় কিমান বছৰ দীঘলীয়া এটা সুদীৰ্ঘ নাম আছে, 44 বছৰীয়া এটা সুনাম আছে। আবাহনৰ লগত কেতিয়াও এনেকুৱা হোৱা নাই, না কোনোবা শিল্পীয়ে কলাকুশলী আজিলৈকে মাননি নোপোৱাকৈ তেওঁলোকে যাবলগীয়া হৈছে ঘৰলৈ, বা কোনো আহ্বায়ক কমিটিক তেওঁলোকৰ লগত কিবা মতানৈক্যৰ সৃষ্টি হৈছে। গতিকে মই ভাবোঁ সেই দায়বদ্ধতাৰে যেতিয়া যিখিনি মানুহে কাম কৰে তেতিয়া সেই এটা নজিৰ সকলোৰ কাৰণে ছেট হয়। আৰু এজন প্ৰযোজকৰ কিছুমান অনৈতিক কাম বুলিয়েই মই কৈছোঁ, বা তেওঁলোকৰ দায়বদ্ধতা নোহোৱা কিছুমান কামে কিন্তু গোটেই ইণ্ডাষ্ট্ৰিটোক মানে বদনাম কৰে, অপমান কৰে। কিন্তু এইটো হয়, যেনেকৈ সকলো ঠাইতে ভাল বেয়া দুয়োটা থাকে, ভ্ৰাম্যমানটো আছে, কিন্তু এতিয়া আহ্বায়ক সমিতিসকলেও অকণমান সেইটো চালি জাৰি চাব লাগে যে কোনখন থিয়েটাৰৰ লগত তেওঁলোকে চুক্তিবদ্ধ হ'লে তেওঁলোকৰ কাৰণে সমীচীন হ'ব। আৰু এতিয়া মই এগৰাকী শিল্পী হিচাপে কাম কৰি আছিলোঁ যিমান বছৰ, তাৰপিছতে মই প্ৰযোজিকা হোৱাৰ পাছতো কিন্তু সদায় মুখ্যতঃ সেই কথাটোৱে আহে যে নিজৰ জীৱিকাৰ কাৰণে মানুহে যেতিয়া ভ্ৰাম্যমানৰ লগত জড়িত হৈছেহি, এটা নাট্যদলৰ লগত জড়িত হৈছেহি, তেওঁলোকৰ সেই জীৱিকাটোৱে সৰ্বোচ্চ মানে আটাইতকৈ ওপৰত নহয়, গতিকে তেওঁলোকৰ সেই জীৱিকাৰ মুখ্যম আঘাত কৰাৰ অধিকাৰ আমাৰ একেবাৰে নাই। যিটো এটা বছৰৰ কাৰণে এগ্ৰিমেণ্ট হয় শিল্পীসকলৰ সৈতে, মাজতে যদি এনেধৰণে বন্ধ হৈ যায় বা শিল্পীসকলক পইচা, ডেফিনেটলি সমস্যা হয়, শিল্পীসকলৰ সমস্যা হয়, ৰাইজৰ সমস্যা হয়, কাৰণ থিয়েটাৰটো অকল শিল্পীসকলৰ কাৰণে নহয়, থিয়েটাৰ হৈছে যিসকল আহ্বায়ক কমিটিয়ে মাতে, বিভিন্ন শিক্ষানুষ্ঠানৰ কাৰণে মাতে, মঠ মন্দিৰৰ কাৰণে মাতে, বিভিন্ন ধৰণৰ সামাজিক কাৰ্যকলাপৰ কাৰণে মাতে, সেইসমূহতো এফেক্ট পৰেগৈ গৈ, গতিকে এটা ডাঙৰ চেইন এডাল প্ৰযোজকৰ পৰা আৰম্ভ কৰি শিল্পী কলাকুশলীসকলৰ পৰা আৰম্ভ কৰি আহ্বায়ক সমিতিৰ পৰা আৰম্ভ কৰি দৰ্শকলৈকে সাধাৰণ জনতালৈকে এটা ডাঙৰ চেইন এডাল, যদি সেই চেইনডালৰ কোনোবা এটাও মণি ছিঙে তেতিয়াহ'লে গোটেই চেইনডালেই মানে পথভ্ৰষ্ট হৈ পৰে। গতিকে আমি আটাইৰে দায়বদ্ধতা যে আমি যিখিনি কাম কৰিবলৈ দায়িত্ব লৈছোঁ সেই দায়িত্বখিনি যাতে নিয়াৰিকৈ আমি শেষলৈকে পালন কৰোঁ। কি ক'ব, আচলতে এইসমূহ যে ঘটনা হৈছে পৰিঘটনা কেতিয়াবা, সেইটো মই বাৰে বাৰে কৈছোঁ যে দায়বদ্ধতা অনুভৱ নকৰাকৈ এনেকুৱা কামত সোমাবই নালাগে, সেইটোৱে মই প্ৰথম মানে এটাই মোৰ অনুৰোধ, যাৰ সেই ৰেছপনচিবিলিটি চেন্সটো আছে শেষলৈকে কামটো শেষ কৰাৰ, তেওঁলোকে সেনেকুৱা কামত আহিব লাগে। বিভিন্ন ঠাইত নাটক প্ৰদৰ্শন কৰিছে, গহপুৰত আহি উপস্থিত হৈছে, কেনেকুৱা দৰ্শকসকল? খুব ভাল গহপুৰত, এনেও খুব দৰ্শকসকল সচেষ্ট খুব, আৰু আগতেও আহিছিলোঁ বহুতবাৰ নাটক অভিনয় কৰিবৰ কাৰণে, আৰু এতিয়া গহপুৰ দেখাটো বৰ ধুনীয়া হ'ল, যেতিয়া হাইৱে চাইৱে হৈ গ'ল বৰ ধুনীয়া হৈছে পৰিৱেশটো, আৰু বাকী প্ৰতিকূল বতৰখন নেওচি দৰ্শকসকল আহিছে দুটা নিশাত, খুব সুন্দৰ সঁহাৰি দৰ্শকসকলৰ, খুব সুন্দৰকৈ চাইছে নাটক দুখন। আজি এতিয়া চৰাইদেউ কলেজলৈ আহিলোঁ, গণমাধ্যম বিভাগৰ লগত অলপ ইণ্টাৰেকশ্যনো হ'ল, ল'ৰা ছোৱালীখিনিৰ লগত কথা পাতি বৰ ভাল লাগিলে, শিক্ষাগুৰুসকলৰ প্ৰশ্নবোৰ পাই বৰ ভাল লাগিলে, আৰু অনাগত সময়ত গহপুৰলৈ আৰু ভালকৈ নাটক পৰিৱেশন কৰিবলৈ অহাৰ হেঁপাহ এটা বুকুত থাকিলে। আজি দুটা দৰ্শনী আছে, আটাইকে আমন্ত্ৰণ জনাইছোঁ। অৱশ্যে বতৰে অলপ বিধি পথালি দিলে এবাৰ, নোহোৱা নহয় দুটা নিশাত, আজি বতৰ ভাল গতিকে আটাই আহক, আৰু আটাইকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ গহপুৰবাসী ৰাইজক আপোনালোকৰ এই মৰম চেনেহ এই শুভকামনাৰ বাবে। আগন্তুক পৰিকল্পনা কেনেকুৱা আছে? আগন্তুক পৰিকল্পনা এতিয়া থিয়েটাৰৰ লগতে এখন ছবি আহিব মোৰ প্ৰতিশ্ৰুতি, সেইখন ৰিলিজৰ ডেটটো অৱশ্যে ঠিক হোৱা নাই, শ্বুটিং সম্পূৰ্ণ হৈ গ'ল, আৰু বাকী অহা বছৰ শ্বেক্সপিয়েৰ এখন নাটক কৰিম বুলি মনস্থ কৰিছোঁ, লেডি মেকবেথ, তাৰ লগত থাকিব মইনা কুশলে আছেনে তই, আৰু এখন মেডাম মেনকা চাওঁ, এতিয়া সেইখন নাটকৰ লগতে গোটেই প্লেনিং প্ৰিপেৰেশ্যন চলি আছে আৰু।